নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ সুস্বাদু গজাৰ ৰেচিপিটো। অতি সহজ বনোৱাৰ পদ্ধতিটো, বেছি একো বস্তুৰো দৰকাৰ নহয়। ঘৰত থকা সামগ্ৰীখিনিৰে অতি সহজতে আপোনালোকে গজা বনাই ৰেডি কৰিব পাৰিব আজিৰ এই ৰেচিপিটো চোৱাৰ পিছত। আশা ৰাখিছোঁ ৰেচিপিটো চাই ভাল পাব বুলি, গতিকে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰে যেন। যিবোৰ দৰ্শক আজি প্ৰথমবাৰলৈকে মোৰ চেনেলত আহিছে, এইদৰে সুস্বাদু ৰেচিপিবোৰ চাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে যেন। আহক তেনেহ'লে বনোৱা আৰম্ভ কৰোঁ। প্ৰিয় দৰ্শক, এয়া গজা বনাবৰ কাৰণে ময়দা লৈছোঁ। মই 2 কাপ ময়দা ব্যৱহাৰ কৰিছোঁ। এতিয়া ময়দাখিনি এখন থালত ট্ৰান্সফাৰ কৰি ল'ম, কাৰণ এইখিনি মাৰিব লাগিব। আধা চামুচ বেকিং পাউডাৰ আৰু 2 চামুচ ঘি লৈছোঁ। এতিয়া গোটেইখিনি হাতৰে মঠি মঠি ভালদৰে মিক্স কৰি ল'ম। সুন্দৰভাৱে এইদৰে মিক্স কৰি লোৱাৰ পিছত আপোনালোকে ধৰিব পাৰিছেনে? এইদৰে হাতেৰে মুঠি মাৰি দিওঁতে সুন্দৰভাৱে বান্ধ খাই গৈছে। ইয়াৰ মিনিংটো হৈছে যে ময়াম দিয়াত একদম পাৰফেক্ট হৈছে। এতিয়া 1 কাপ পানী লৈ লৈছোঁ আৰু অলপ পানী যোগ কৰি পেলাই ময়দাখিনি মই খুব ভালদৰে মাৰি ল'লোঁ। খুব এটা বেছি ছফ্ট ডো বনাব নালাগে, টাইট ডো এটা বনাই লৈছোঁ মই টানভাৱে। আৰু এইখিনি আধা ঘণ্টাৰ কাৰণে ঢাকন দি ৰাখি দিম। মই 1 কাপ পানী লৈছিলোঁ, আধা কাপতকৈ অকণমান বেছি পানী খৰচ হৈছে। আৰু এয়া 1 কাপ চেনি আৰু 1.5 কাপ পানী যোগ কৰি এতিয়া চেনিৰ পাকটো বনাই ল'ম আগে। যিহেতু ময়দাখিনি মৰা হৈ গ'ল, ঢাকন দি থৈ দিছোঁ, এইখিনি সময়তে চেনিৰ পাকটো বনাই ল'ব লাগিব। গেছটো মিডিয়াম ফ্লেমত ৰাখি এইদৰে লৰাচৰা কৰি আছোঁ আৰু এডাল তাৰ হোৱালৈকে এইদৰে চেনিৰ পাকটো একদম পাৰফেক্ট হৈছে। এয়া চাওক, এতিয়া গেছ বন্ধ কৰি দিলোঁ আৰু এটুকুৰ নেমু এইদৰে কাটি ৰাখি দিছোঁ, যাতে চেনিখিনি গোট বান্ধি নাযায়। ঠাণ্ডা হোৱাৰ পিছত চেনিৰ পাকখিনিও ঢাকন দি ৰাখি দিলোঁ। এতিয়া আধা ঘণ্টা পিছত ময়দাখিনি খুব ভালদৰে অকণমান মাৰি ল'ম 5 মিনিট সময়ৰ কাৰণে। খুব সুন্দৰ হৈছে ডোটো। বেছি ছফ্ট ডো বনাব নালাগে, মই আগতে কৈছোঁ। আৰু এতিয়া গোটেইখিনি ডো এইদৰে বেলনাৰে মই সুন্দৰভাৱে বেলি এখন ৰুটিৰ আকৃতি কৰিম। বহুত মোটা এখন ৰুটিৰ দৰে এইদৰে বেলি ল'লোঁ। বহুত বেছি ডাঙৰ কৰা নাই। আৰু এতিয়া মাজেৰে কাটি পেলাই দুভাগ কৰিছোঁ, এয়া চাওক। আৰু এইদৰে দুভাগ কৰি পেলাই এইখিনি হাতেৰে চেপি সুন্দৰভাৱে এইখিনি একদম ভালদৰে লগাই দিম আৰু পুনৰবাৰ বেলিম। বহুত বেছি পাতলকৈ নেবেলোঁ। আৰু এই প্ৰচেছটো বেলি পেলাই কাটি পুনৰবাৰ জইন কৰি আকৌ বেলা 7 পৰা 8 বাৰ কৰিম মই। ভিডিঅ'টো বহুত বেছি দীঘল হৈ যায় কাৰণে মই এইখিনি একেবাৰে খৰধৰকৈ আপোনালোকক দেখাই দিছোঁ। আপোনালোকে নিশ্চয় ধৰিব পাৰিছে, একো টান কাম নহয়। বেলি আছোঁ আৰু মাজেৰে কাটি পুনৰবাৰ জইন কৰি আকৌ বেলিছোঁ। এইদৰে 7 পৰা 8 বাৰ কৰি ল'লোঁ মই। আৰু এইটো লাষ্ট টাইম হ'ল, এইটো 8 নম্বৰ বাৰ মই এইটো কৰিছোঁ। হাতেৰে এইদৰে সুন্দৰভাৱে হাতেৰে জইন কৰি দিছোঁ। আপোনালোকে নিশ্চয় ভালদৰে ধৰিব পাৰিছে। এইদৰে কৰিলে সুন্দৰভাৱে লেয়াৰ হ'ব। যেতিয়া ফ্ৰাই কৰিম তেতিয়া আপোনালোকে ধৰিব পাৰিব। এয়া অকণমান বেলি লৈছোঁ, যাতে খুব ভালদৰে আঠা লাগি যায় দুইটা পাৰ্ট। আৰু এতিয়া হাতেৰে মই এতিয়া শ্বেপ দিম। এয়া চাওক, হাতেৰে শ্বেপটো দি আছোঁ। একো টান কাম নহয় প্ৰিয় দৰ্শক, অতি সহজ। মই দেখুওৱাৰ দৰে কামটো কৰিব। অকণমান সময় লাগি যায়, কিন্তু ঘৰত বনোৱা গজাৰ সোৱাদেই বেলেগ। আশা ৰাখিছোঁ আজি ৰেচিপিটো চাই আপোনালোকে বনাই নিশ্চয় এবাৰ ট্ৰাই কৰিব আৰু খাই ভাল পালে ৰেচিপিটো শ্বেয়াৰ কৰিবলৈ নাপাহৰে যেন। আৰু এয়া শ্বেপ দিয়া হৈ গ'ল। আৰু এতিয়া কটাৰীখনৰ সহায়ত মই এইদৰে টুকুৰাবোৰ কৰি ল'ম গজাৰ। এয়া চাওক, বহুত বেছি ডাঙৰ টুকুৰা মই কৰা নাই, কাৰণ এইটো ফ্ৰাই কৰিলে ফুলি উঠিব, চাইজটো দুগুণ হৈ যাব। গতিকে সেই হিচাপত মই এইদৰে সৰুকৈ গজাৰ পিচবোৰ কাটি ৰেডি কৰি পেলালোঁ।
এইখিনি সাইডত ৰাখি দিছো এতিয়া এখন ফ্ৰাইং পেনত সৰহকৈ ৰিফাইন্ড অইল গৰম কৰি লৈছো তেলখিনি একেবাৰে কুহুমীয়া গৰম হ'ব লাগিব প্ৰিয় দৰ্শক একেবাৰে যাতে বেছি গৰম নিদিয়ে বেছি গৰম দিলে পটককৈ ওপৰৰ ৰংটো হলনি হৈ যাব ভিতৰলৈকে গজা নিখিজিব খাই একেবাৰে বেয়া লাগিব গটিকে তেলখিনি কুহুমীয়া হোৱাৰ লগে লগে এয়া গেছৰ ফ্লেমটো একেবাৰে সিমত ৰাখি গজাৰ টুকুৰাবোৰ ইয়াতে মই দি দিছো গজাখিনি ফ্ৰাই কৰোতে 25 পৰা 30 মিনিট সময় আপোনালোকৰ লাগি যাব একেবাৰে খৰধৰ নকৰিব লাহে ধীৰে কামটো কৰিব এয়া প্ৰায় 8 পৰা 10 মিনিট সময় মই এটা সাইড ভাজি ললো অকমান ৰঙচুৱা হৈছে আপোনালোকে নিশ্চয় ধৰিব পাৰিছে আৰু কিমান ফুলি উঠিছে দেখিছেনে দুগুণে বাঢ়িছে সাইজটো এইদৰে ফুলিব আৰু এইদৰে লুটিয়াই থাকিম মই এটা সাইড প্ৰায় 8 পৰা 10 মিনিট ফ্ৰাই কৰি সেকেন্ড সাইডটো কৰি দিলো আৰু হেতু 8 পৰা 10 মিনিট হোৱাৰ পিছত লুটিয়াই এইদৰে সুন্দৰ এটা ৰং আহিছে গজাৰ ৰং দেখিছে একদম সুন্দৰ সোণালী গোল্ডেন ব্ৰাউন কালাৰ হৈছে বৰ বঢ়িয়া হৈছে একেবাৰে ভিতৰলৈকে সিজিছে মচমচিয়া হৈছে 25 পৰা 30 মিনিট সময় লাগি যাব এইকিটা ভালদৰে ভাজালৈ আৰু এয়া হৈ গল গ্যাস মই বন্ধ কৰি দিলো আৰু এয়া গজা কিটা লগে উঠাই চেনিৰ পাকত মই নিদিও জাস্ট 2 মিনিট সময় এইকিটা মই অকমান থৈ দিলো আৰু যদি চেনিৰ পাকটো একেবাৰে ঠাণ্ডা হৈ গৈছে অকমান গৰম কৰি লব মোৰিয়া পাকখিনি গৰমে হৈ আছে পাকখিনি মই দুটা বাউলত ট্ৰান্সফাৰ কৰি ললো গজা কেইটা তিয়াই থবৰ কাৰণে সুবিধা হোৱাৰ কাৰণে আৰু যিমান কেইটা গজা ধৰিব এবাৰত এইদৰে দি দিব আৰু প্ৰায় 15 পৰা 20 মিনিট সময় এইদৰে গজা কেইটা চেনিৰ পাকত থৈ দিব প্ৰায় 8 মিনিট মান হোৱাৰ পিছত লুটিয়াই দিব এবাৰ আৰু সুন্দৰভাৱে গজা কেইটা প্ৰায় 15 পৰা 20 মিনিট সময়ত সুন্দৰভাৱে ৰেডি হৈ পৰিব গজা কেইটা একেবাৰে গৰমে উঠাই নালাগে 2 মিনিট আপোনালোকে মই দেখুৱাৰ দৰে কাহিত থৈ দিছো অকমান 2 মিনিট পিছত ঠাণ্ডা হোৱাৰ লগে গৰম পাকত দিব বেছি ঠাণ্ডা হলে পাক ভিতৰলৈকে নুখুমাব গটিকে এয়া চাওক 20 মিনিট পিছত গজা কেইটা সুন্দৰ হৈছে খাবৰ কাৰণে একেবাৰে ৰেডি হৈছে ওপৰৰ তৰফটো মচমচিয়া হৈছে আৰু ভিতৰলৈকে সুন্দৰভাৱে সিজিছে বৰ বঢ়িয়া হৈছে প্ৰিয় দৰ্শক এয়া গৰম ঘৰত বনোৱা গজা খাবৰ কাৰণে একেবাৰে ৰেডি হৈ পৰিছে আজিৰ ৰেচিপিটো চাই আপোনালোকে নিশ্চয় ভাল পাইছে প্ৰিয় দৰ্শক আশা ৰাখিছো অতি সোনকালে আপোনালোকে এই ৰেচিপিটো বনাই চাব খাব আৰু খাই কেনেকুৱা পালে কমেন্ট এটা কৰি জানিবলৈ মোক নিশ্চয় দিব এয়া এটা গজা মই আপোনালোকক ভাঙি পেলাই দেখাইছো সুন্দৰভাৱে ভিতৰলৈকে সিজিছে দেখিছেনে প্ৰিয় দৰ্শক সুন্দৰভাৱে সিজিছে মচমচিয়া হৈছে বৰ বঢ়িয়া হৈছে প্ৰিয় দৰ্শক আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে বহুত ধন্যবাদ পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন সুস্বাদু ৰেচিপিৰ সৈতে ধন্যবাদ